নিয়ৰখনা দুবৰী গছকি শৰত আহিছে। শৰত অহাৰ উমান পাই শেৱালিৰ শুকুলা দলিচা পাৰি দিছে প্ৰকৃতিয়ে। শৰত মানে আকৌ আহিল দুৰ্গা পূজা। মা দুৰ্গাক আদৰিবলৈ চাৰিওদিশে ব্যাপক প্ৰস্তুতি। শাৰদীয় দুৰ্গোৎসৱলৈ মাজত মাত্ৰ কেইটামান দিন বাকী। ৰাজ্যৰ বিভিন্ন প্ৰান্তত মৃন্ময় শিল্পীসকলৰ ব্যস্ততাৰ অন্ত নাই। এয়া শোণিতপুৰ জিলাৰ জামুগুৰিহাটৰ দৃশ্য। জামুগুৰিহাটৰ মৃন্ময় শিল্পীসকলৰ মাজত এতিয়া ব্যাপক ব্যস্ততা। জামুগুৰিহাটৰ কোচগাঁৱত থকা শিল্পালয়ৰ স্বত্বাধিকাৰী তথা মৃন্ময় শিল্পী গোপাল বৰকটকীও সাজু হৈছে দুৰ্গা পূজাৰ বাবে। আমাৰ অসমীয়া ল'ৰাই সকলোখিনি কৰিছোঁ। অসমীয়া পাঁচজন আছে। পাঁচজন যুৱকে আমি অনৰ লাগি মানে দিনে ৰাতিয়ে কষ্ট স্বীকাৰ কৰি শাৰদীয় দুৰ্গা পূজাৰ দুৰ্গাদেৱীৰ নিৰ্মাণ কামত পূৰা ব্যস্ততাৰে পাৰ কৰিছে। ৰঙৰ কামো প্ৰায় চমুৱে চাবিছে দেই, খালি মূৰ্খাকুৰ ৰং দিবলৈ বাকী আছে আৰু সৰ্পজনা বাকী আছে। চৰকাৰৰ ফালৰ পৰা মৃন্ময় শিল্পীসকলে প্ৰয়োজনীয় কোনো ধৰণৰ সঁহাৰি পোৱা নাই। চৰকাৰী সাহায্য তথা সা সুবিধা লাভ কৰিলে অনাগত দিনত মৃন্ময় শিল্পীসকলে আৰু বেছিকৈ প্ৰতিমা নিৰ্মাণ কৰিবলৈ সক্ষম হ'ব।